মুরকি হু দুখ ভাল লগা বেয়া লগা বলি কি একো নাই মাই সুকা মুখ ইমান অকন অকন পানী ওলাইছে ও এই পানীখিনিও বৰ জ্বালা যন্ত্ৰণা খুৱাইছে আকৌ দেই এইবাৰ মাৰি মাৰি হাত বিষাই গৈছে হ'ব দিয়া দিয়া কোন ছোৱালী পানী নিয়া নি অঁ পানীকে অকণমান নিবলৈ আহিলোঁ ইয়াত যে ইমান কষ্ট হৈছে মোৰ পানী কঢ়িয়াই কঢ়িয়াই মাৰ ঘৰখনলৈহে মনত পৰে তাত যে নৈ ঘাটটো ওচৰতে আছিলে নহয় আমাৰ তাতে কাপোৰ কানি ধোৱা বাচন বৰ্তন ধোৱা সকলো কাম কৰিব পাৰিছিলোঁ ইয়াত যে পানী কঢ়িয়াই কঢ়িয়াই কঁকাল আৰু হাতৰ বিষ হৈ গৈছেগৈ মোৰ ৰ'বাহে আমি অতৰ বছৰে পানী নি নি এনেকৈয়ে দিন কটাই আছোঁ তোমাৰ বিয়া হোৱা তিনিমাহ হৈছেহে আৰু আছে মই ইয়াত দমকলৰ পানী পাই ভালহে পাইছোঁ সৈটোহে ঘৰ মাৰ ঘৰত আগতে ইমান পানীৰ আকাল বহুত দূৰৰ পৰা আনিবগৈ লাগে পিছে আৰতি মোহনে প্ৰথম যদি সৈন্যক পাহৰিব পাৰিছেনে মোহন লাইনত আহিছেনে আপোনালোককনো কি মিছা কথা ক'ম আজি বিয়া হোৱা তিনিমাহ হ'ল কিন্তু মানুহটো হ'লেও বিশেষ লাইনত অহাই নাই মই মানুহটোৰ মনটো তিলমাত্ৰও বুজি পোৱা নাই কিবাচোন কামৰ পৰা আহি ছোৱালীজনীৰ লগত খেলি জিৰাই সুতাই শুই থাকে মোক মাত বোলো নকৰে লাহে লাহে চব ঠিক হৈ যাব চিন্তা নকৰিবা তুমি এয়া পাই মৰাবোৰ মৰি গ'ল পাছে পুলিচ পোখাবোৰ থাকি গ'লহে দিগদাৰ হয় তই যিমান পাৰ সিমান পৰা ছোৱালীজনী বাপেকৰ পৰা আঁতৰাবলৈ চাবি নহ'লে তোৰ কাষ চাপিব কেনেকৈ তয়ো তাৰ গা কাষে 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 থাকিবি ঘঁহিলে শিলো কিয় হয় মোহননো কি কোটা তেজ মঙহে ঘৰ একে মানুহে তাৰো মন এটা আছে তাৰো কামনা বাসনা আছে বুজিলি হয় বাৰু কথাটো ঠিক আছে মই এতিয়া যাওঁ নহ'ব নহ'ব দেউতা তুমি এঘৰ বেছিকে দিছা তুমি অন্যায় কৰিছা কিবা এটা উপায় কৰি এক আঁতৰাই পঠিয়াব লাগিব ৰূপেশ্বৰী আইতাই মাতিছে বুলিয়েই পঠিয়াই দিওঁ তালৈ গ'লে তাই নেমাতিলেও পাহৰিয়ে থাকিব আইতাক যে তাই বৰ ভাল পায় নহয় জিল অ জিল জিল শুনাচোন তোমাক যে ৰূপেশ্বৰী আইতাই মাতি পঠিয়াইছিল মই ক'বলৈকে পাহৰিছিলোঁ যোৱা গৈ আহা কি সঁচাকৈ নি মাহী জিল নতুন মাক মাহী নুবুলিবি আকৌ মা বুলিয়েই মাতি দিছোঁ নামাতো সেইজনী মোৰ আচল মা নহয় নহয় মোৰ আচল মা মৰিল কাৰণেহে তুমি সেইজনী মাক আনি দিছা মোক নতুন মা নালাগে দেউতা পাৰা যদি আচল মাকে আনি দিয়া এই সৰু ছোৱালীজনীয়ে কি ইমান ডাঙৰ ডাঙৰ কথা কয় মোৰ বুকুত ফেলে বিলাদি বিন্ধিছে এই কথাকেইটাই আপোনাৰ সন্মুখতে ছোৱালীয়ে এনে ব্যৱহাৰ কৰিব পাৰিছে মোক মই জানো আপোনাৰ পত্নী নহয় নিজৰ স্বামীৰ সন্মুখতে সন্তানে মাকক এনে ব্যৱহাৰ কৰিছে তুমি ইমান কন্দা কথা নকৰিবা তাই জানো সৰু ছোৱালী নহয় তাই জানো নিজৰ মাকো খেৰুৱা নাই মই বাৰু মাক হেৰুৱাইছো তুমি জানো তোমাৰ প্ৰথম পত্নীক হেৰুৱা নাই চোকা মুখ এ তুমি কিন্তু ভাল কাম নকৰিলা আৰতি কিহৰ বাবে তুমি ইমান কঠোৰ হৈছা কঠোৰ কঠোৰ মই হৈছোঁ নে আপুনি হৈছে কাৰ প্ৰয়োজনত আপুনি মোক বিয়া কৰাই আনিছিলে যদি এই প্ৰয়োজনত বিয়া কৰাই আনিছিলে তেনেহ'লে কিয় কিয় আপুনি অকলে নিজৰ একমাত্ৰ সন্তানক ডাঙৰ কৰিব নোৱাৰিলে যিটো স্বামীহীনা এগৰাকী পত্নীয়ে নিজেই অকলে সন্তানক ডাঙৰ দীঘল কৰিব পাৰে আৰু যদি আপোনাৰ প্ৰয়োজনত আনিছিলে তেনেহ'লে কিয় আজি তিনিমাহেহে আপুনি মোক এবাৰলৈও সোধা নাই আৰতি তুমি কেনে আছা বুলি মোৰ মোৰ কি সুখ দুখ
জিল ও মোর জিলর মাত কিয় কিয় বাৰ তোমাক ভগৱানে মোৰ পৰা ইমান সোনকালে কাঢ়ি নিলে ও মই কি কৰোঁ অ মোৰ জিলৰ মাক মই একদম নিৰুপায় হৈ গৈছোঁ অ নতুন মাজনী তোমাৰ নিচিনা নহয় অ মা তাই মোৰ পৰা দেউতাক চাই নিব বুলি বহুত ভয় লাগে দেউতাৰ বাহিৰেনো মোৰ আছে কোন মা সেইকাৰণে মই ৰাতি দেউতাৰ লগতে এই ৰচোন জিল মোৰতো অলপমান ভালকে থাক শান্তিয়ে থাক অলপমান বেঙডাল গাঁঠি লওঁ নেলাগে পাই তুমি ইমান টানকে বান্ধিছা নতুন মাজনীয়ে মা তুমি কৰাৰ দৰে মোক বেনি গাঁঠিও নিদিয়ে মোৰ তোমালৈ বৰ মনত পৰিছে অ মা মোকো তোমাৰ ওচৰলৈ লৈ যোৱা না কি হ'ল আজি যে পুৰা একদম মিচিকে আছে ছোৱালী দেখোন গাভৰুৱে হল আৰু উমা তুমি দিয়া ৰূপৰ চেণ্ডেল দেউতাই লুকুৱাই থৈ দিছে সেইডাল যদি মাহীয়ে লৈ লওঁ কি হ'ব মই যাওঁ মই ঘৰলৈ গৈ সেইডাল লুকুৱাই থৈ লওঁগৈ দুখ নকৰিবা আৰতি ইমানকৈ কান্দি নাথাকিবা অ আৰতি মই বুজিছোঁ মই তোমাক কষ্ট দিছোঁ যি হ'ল হ'ল মই আৰু তোমাক কষ্ট নিদিওঁ আমি দুয়ো মিলা প্ৰীতিৰে থাকিলেহে জিলক বুজাব পাৰিম তাইতো নিজৰ মাকক হেৰুৱাইছে তুমিও যদি মৰম নকৰা ময়ো যদি মৰম নকৰোঁ তাইতো মৰমৰ অভাৱত ভাগি পৰিব জিলক আপোনাকো আঁতৰাব বিচৰা নাই আপুনি সদায় জিলৰেই দেউতাক হৈ থাকক কিন্তু এইখন ঘৰত মইতো এজনী মানুহ মোৰতো ভাল লগা বেয়া লগা আছে কিন্তু এইখন ঘৰত মইনো কাৰ মৰমত জীয়াই থাকোঁ মাহীয়ে কান্দি আছে মাহীকো মৰম কৰোঁতা কোনো নাই তোমাৰো মনত দুখ আছে ন মাহী তোমাকো কোনোৱে মৰম নকৰে ন মই তোমাক মৰম কৰিম খালি মোৰো এটা চৰ্ত আছে তুমিও মোক মাৰ সমান মৰম কৰিব লাগিব কিন্তু মোৰো এটা চৰ্ত আছে আকৌ মোৰ মাৰ নামত সদায় একচি চাকি জ্বলাব লাগিব তেতিয়াহে মোৰ মাৰ আত্মাই শান্তি পাব ও মোৰ জিল জিল